নমস্কাৰ, জোনাক এডুকেশ্যনলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম আৰক্ষী আৰু অইল ইণ্ডিয়া লিমিটেডৰ ওপৰত প্ৰাধান্য দি ইয়াৰ আহিবলগীয়া সম্ভাৱ্য প্ৰশ্নোত্তৰে মই আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আশা ৰাখিছোঁ আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু চাই আমাক উৎসাহিত কৰিব। ভিডিঅ'টোৱে যদি আপোনালোকক অকণমান হ'লেও সহায় কৰিব বুলি ভাবিছে, অনুগ্ৰহ কৰি এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে ভিডিঅ'টো বনাই আমিও উপকৃত হওঁ আৰু আপোনালোকেও উপকৃত হয়। ধন্যবাদ। চকলং আৰু দেওবান কোন সম্প্ৰদায়ৰ বিবাহ? উত্তৰ, আহোম সম্প্ৰদায়ৰ বিবাহ হৈছে চকলং আৰু দেওবান। আৰং গাজে কোন সম্প্ৰদায়ৰ উৎসৱ? আৰং গাজে এটি কাৰ্বি সম্প্ৰদায়ৰ এটি উল্লেখযোগ্য উৎসৱ। পেং হেমফু ৰংকেৰ ছজন কোনে পালন কৰে? কাৰ্বিসকলে পালন কৰে। কুণ্ডিল নগৰ কাৰ ৰাজধানী আছিল? চুতীয়াসকলৰ ৰাজধানী আছিলে কুণ্ডিল। জোনবিল মেলা কোন জনগোষ্ঠীৰ লগত জড়িত? জোনবিল মেলা তিৱা জনগোষ্ঠীৰ লগত জড়িত। কুণ্ডি ধৰ্ম কোন জনগোষ্ঠীৰ লোকে পালন কৰে? দেউৰী জনগোষ্ঠীৰ লোকে পালন কৰে। বখতিয়াৰ খিলজীয়ে কেতিয়া অসমত প্ৰৱেশ কৰিছিল? 1205 বা 1206 খ্ৰীষ্টাব্দত। বখতিয়াৰ খিলজীয়ে কাৰ হাতত পৰাজিত হৈছিল? পিঠুৰ হাতত। তৰাচিগা ৰাতি বিহু, বালি হুঁচৰি, বোকা বিহু, নৰাচিগা বিহু কোনে পালন কৰে? ঠেঙাল কছাৰীসকলে। বিষু ডিমা কোন উৎসৱে কোনে পালন কৰে? উত্তৰ, ডিমাচা। তিৱাসকলৰ কোন ভাষাগোষ্ঠীৰ লোক? তিৱাসকল হৈছে ইণ্ডো চীনীয় অন্তৰ্গত তিব্বতবৰ্মীৰ লোক আৰু এই তিৱাসকলেই ফুলগুৰি ধাবাৰ যি 1861ত যি সংঘটিত হৈছিলে তাৰ নেতৃত্ব দিছিলে। ৰাস কেবাং হাওনীয়া পূজা বিষু দাবে বা মেচু কোনে পালন কৰে? উত্তৰ, দেউৰীসকলে পালন কৰে। বৈশাগু খেৰাই বাথৌ পূজা কোনে পালন কৰে? বড়োসকলে পালন কৰে। প্ৰধান বাদ্যযন্ত্ৰ খাম চিংফুং চিফুং জথা চেৰজা 1963 চনত বড়ো ভাষাই প্ৰাথমিক স্তৰত মাধ্যমিক হিচাপে স্বীকৃতি লাভ কৰে। তেওঁলোকৰ এটা অন্যতম পূজা হৈছে খেৰাই পূজা। বেংমৰা কাৰ ৰাজধানী আছিলে? বেংমৰা মটক ৰাজ্যৰ ৰাজধানী আছিলে। বেংমৰা বৰ্তমান তিনিচুকীয়া জিলাত অন্তৰ্গত। মটক ৰজা সৰ্বানন্দ সিংহই প্ৰথমে ৰঙাগড়ত 1788ত ৰাজধানী পাতিছিল আৰু 1791ত বেংমৰালৈ এই ৰাজধানী হস্তান্তৰ কৰিছিল। মটকসকল টাই মংগোলীয় জনগোষ্ঠীৰ অন্তৰ্গত। গণৰগণ ডমৌৰ মিবুগালুক ৰিবিগা সিং কোন জনগোষ্ঠীৰ সাজপাৰ? মিচিং জনগোষ্ঠীৰ সাজপাৰ। স্পেলিং যদি কেনেবাকৈ ভুল হৈছে অনুগ্ৰহ কৰি ক্ষমা কৰিব, লগতে উচ্চাৰণো যদি ক্ষমা কৰিব। দনিপল মিচিংসকলৰ মূল ধৰ্ম আপোনালোকে স্ক্ৰীনশ্বটত চাই ল'ব। কেতিয়া মণিপুৰী ভাষা ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত অন্তৰ্ভুক্ত হয়? 1992ত। বাইশু পূজা কোনে পালন কৰে? ৰাভাসকলৰ এক অন্যতম পূজা। তেওঁলোকৰ প্ৰধান দেৱতা হ'ল ঋষি বা মহাদেৱ আৰু তেওঁলোকে ফৰকান্তি উৎসৱো তেওঁ ৰাভাসকলে পালন কৰে। হাইডাং নৃত্য কোন জনগোষ্ঠীৰে পালন কৰে? সোণোৱাল কছাৰীয়ে এই হাইডাং নৃত্য পালন কৰে। ইয়াৰ উপৰিও তেওঁলোকে বহুৱা নৃত্য, হগ্ৰা নৃত্য, লেচেৰি, কলাবৰী নাচ অন্যতম। তেওঁলোকৰ পূজাসমূহৰ ভিতৰত কেঁচাই খাতি পূজা, কলীয়া বাবাৰ পূজা, কলিয়াইৰ সভা অন্যতম। গাৰোসকলৰ এটা বিশেষ উৎসৱৰ নাম কি? ৱাংগালা হৈছে গাৰোসকলৰ এটা বিশেষ উৎসৱ। প্ৰথম অসমীয়া কথা কবিতাৰ ৰচক যতীন্দ্ৰনাথ বৰুৱা হৈছে প্ৰথম অসমীয়া কথা কবিতাৰ ৰচক। অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি কোন আছিল? নলিনী বালা দেৱী। জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া পুথিখনৰ নাম কি? মৃত্যুঞ্জয় আৰু লিখিছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই। মিৰি জীয়ৰী উপন্যাসখনৰ ৰচক কোন? উত্তৰ, ৰজনীকান্ত বৰদলৈ।
ষষ্ঠী পীড্যনৱ গ্ৰন্থৰ ৰচক কোন? কুকুমাৰ বৰকাইট। কাৰ্বিসকলৰ পৰম আৰাধ্য দেৱতা নাম কি? আৰনাম কাথে হৈছে কাৰ্বিসকলৰ পৰম আৰাধ্য দেৱতা। তিৱাসকলৰ আন এটা নাম কি? তিৱাসকলক লালং বুলিও জনা যায়। ডিমাছাসকলৰ পৰম দেৱতা কোন আছিল? তেওঁলোকৰ পৰম দেৱতা হৈছে মাছাই। তিৱাসকলৰ আদি বাসস্থান ক'ত বুলি ধৰা হৈছিল? তিৱাসকলৰ আদি বাসস্থান আছিলে তিব্বতত। কাৰ্বিসকলৰ প্ৰধান উৎসৱ কি? ইয়াৰ আগতে ভিডিঅ'টোত যে দেখা পাইছে, ৰংখেল হৈছে কাৰ্বিসকলৰ অন্যতম। চগ্ৰা মিছৱা কোন জনগোষ্ঠীৰ উৎসৱ? ইয়াও তিৱা জনগোষ্ঠীৰে উৎসৱ। ইংটি কোন জনগোষ্ঠীৰ সৈদ বা লোক? কাৰ্বি জনগোষ্ঠীৰ সৈদ হয় এটা। থান বা মিডিকত পূজা কৰা জনগোষ্ঠীটোৰ নাম? দেউৰীসকলে এই থান বা মিডিকত পূজা কৰে। বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠাপন কৰিছিল? মহাপুৰুষ মাধৱদেৱে এই বৰপেটা সত্ৰ স্থাপন কৰিছিল। ৰাণী গাইডনলু কোন জনগোষ্ঠীৰ স্বাধীনতা সংগ্ৰামী? উত্তৰ নগা জনগোষ্ঠী।